ময়না নায়ক কাণ্ডৰ লুমহৰ হক পুনৰাবৃত্তি। 24 ঘণ্টাত বাগিচাৰ কলঘৰত দুটাকৈ দুৰ্ঘটনা। ডুমডুমাৰ তালাপ চাহ বাগিচাৰ কলঘৰত অঘটন। বাৰে বাৰে লুমহৰ হক দুৰ্ঘটনা, যেন অভিশপ্ত হৈ পৰিছে বাগিচাৰ কলঘৰ। কালৰূপী কলঘৰত এইবাৰ ভয়াবহ অঘটন তালাপ চাহ বাগিচাত। এই দুই কৰ্মানীৰ পিতৃ বিনোদ মিঞ্চ নামৰ শ্ৰমিক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত। কোম্পানী ফালে তাক এটা ভাল সুবিধা দিব লাগে, কি কাৰণে সি এতিয়া কি কৰি খাব কি নাই তাৰ ভৰিটো সি ঘূৰাই থিয় হ'ব নোৱাৰে আৰু। দ্বিতীয়টো ঘটনা পোহৰলৈ আহিল যোৰহাটত। বাগিচাৰ শ্ৰমিকক মাথো কাম কৰা ৰবট বুলি জ্ঞান কৰে নেকি মালিক পক্ষই। শ্ৰম বিভাগে কঠোৰ নিৰ্দেশ দিলেও বুঢ়া আঙুলি দেখুৱালে ময়না নায়কৰ বাগিচাৰ মালিকে। তাতোকৈ ভয়াৱহ ঘটনা ঘটিল চেলেংহাট চাহ বাগিচাত। এসপ্তাহ পূৰ্বে কলঘৰত ভয়াৱহ আঘাত পালে মদন পাত্ৰ নামৰ কিশোৰটিয়ে। পিছে ঘৰতেই চিকিৎসা কৰিবলগীয়া অৱস্থা। ঘটনাক গাপ দিয়াৰ চেষ্টা বাগিচাৰ কৰ্তৃপক্ষৰ। সাংবাদিক ঘটনাস্থলীত উপস্থিত হোৱাৰ পাছত থৰ্কাচুটি হেৰাল বাগিচা কৰ্তৃপক্ষৰ। ততাতৈয়াকৈ মদনক ভৰ্তি কৰোৱা হ'ল যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত। 32টাকৈ চিলাই পৰিল মদনৰ শৰীৰত। ইয়াৰ পৰা আকৌ ডিব্ৰুগড় পঠিয়াব বুলি কৈছে। চেলেংহাটৰ কলঘৰত লিক হৈছিল গেছ চিলিণ্ডাৰ। মেকানিকক খবৰ দিবলৈ মদন ওলাই আহিব লওঁতেই বিস্ফোৰণ। সি কাম কৰি আছিলে আৰু গেছ পাইপখন অকণমান লিক হ'ল, তো সি ওলাই আহি মিস্ত্ৰীক মাতিবলৈ গৈছিলে। তো যোৱা আগতে গেছ পাইপখন ব্লাষ্ট হৈ গ'ল আৰু ব্লাষ্ট হৈ যোৱাৰ লগে লগে তাৰ ভৰিত পৰিলে, সেইটো কাৰণে এইটো ঘটনা হ'ল আৰু। বাগিচা কৰ্তৃপক্ষই নামানে শ্ৰম আইন, শিশু শ্ৰম আইন। এইটো তাত কিবা গেছ লিক হৈছে নেকি সম্ভৱ, তেনেকে ধৰণে হ'ল। নাই বুট জোতা, নাই পোচাক, নাই সুৰক্ষা কবচ, গ্লোভযোৰ। মাথো জন্তু জানোৱাৰৰ দৰে কাম কৰিব লাগিব শ্ৰমিকে। চেফটি শ্বু নাই, নাই নাই, কৰি আছো। এয়া হেনো মেনেজমেণ্টৰ সিদ্ধান্ত। এতিয়া মেনেজমেণ্টে দিছে, আমি এইটো কৰাবই লাগিব নহয়, হয়তো আমিতো ল'ব নোৱাৰোঁ। ক্লাছ নাইনৰ বুলি কৈছে, নাইন ক্লাছ অক্সফৰ্ড সেই শিহৰণকাৰী ঘটনাৰ লোমহৰহক বিৱৰণ দিলে 32টা চিলাই পৰা মদনে। কাম কৰি থাকোঁতে মই ওলাই আহিছিলোঁ, গেছ পাইপ এটা লিক হৈ মানে মোৰ ঠেংগত লাগিলে আৰু ঠেংটো ফাটি গ'ল। শ্ৰমিকক সপোন দেখুৱাই বহু নেতা হ'ল, বহু মন্ত্ৰী হ'ল, পিছে সলনি নহ'ল হাৰিয়াৰ জীৱন সংগ্ৰাম। ৰজা হ'লে উদ্যোগপতিৰ শত্ৰু কেতিয়াও নহয়, হয় বুজাবুজিৰ বন্ধুত্বহে। মদন ময়নাহতৰ দৰে শ্ৰমিকৰ সলনি নহয় সময়, লগ এৰি নিদিয়ে দুৰ্ভাগ্যই। ব্যুৰো ৰিপৰ্ট, DY 365।